Hello friends, আপোনালোকে চাই আছে Assam TET Academy. আজি আলোচনা কৰিম SCERT D.El.Ed ফ্ৰী এন্টি টেষ্টৰ মেথছৰ আজি 4 নম্বৰ ক্লাছ। এই ক্লাছত আজি আলোচনা কৰিম পৰিমেয় আৰু অপৰিমেয় সংখ্যাৰ ওপৰত আজি কনসেপ্টখিনি দিম আৰু তাৰ লগত আমি প্ৰি টেষ্ট এক্সামত কেনেকুৱা ধৰণৰ কোৱেশ্চন আহিছে কেইটামান কোৱেশ্চনো আলোচনা কৰিম। এতিয়ালৈ যদি আপোনালোকে আমাৰ ইউটিউব চেনেল সাবস্ক্ৰাইব কৰা নাই সাবস্ক্ৰাইব কৰিব, কাৰণ আমি SCERT D.El.Ed ৰ ওপৰত আমি ডেইলি ক্লাছবোৰ দি আছো আৰু সেইবোৰ ক্লাছ পাবৰ কাৰণে আমাৰ ইউটিউব চেনেলটো সাবস্ক্ৰাইব কৰি বেল আইকনখন দবাই ৰাখিব লাগিব, তেতিয়াহে আপোনালোকে নোটিফিকেশনৰ জৰিয়তে ভিডিঅবোৰ চাব পাৰিব। আৰু এই নোটছসমূহ ল'বৰ বাবে আপোনালোকে আমাৰ মোবাইল এপটো প্লে ষ্টৰৰ পৰা ডাউনলোড কৰি ল'ব লাগিব। Assam TET Academy এই মোবাইল এপটো আপোনালোকে প্লে ষ্টৰৰ পৰা ডাউনলোড কৰি লৈ তাত আপোনালোকে যদি বিচাৰে ফুল কোৰ্স ল'ব পাৰিব, কাৰণ এই ফুল কোৰ্সৰ ভিতৰতে বেটছ পাব, নোটছসমূহ পাব, ইবুক হিচাপে আৰু টেষ্ট সিৰিজ পাব, ঠিক আছে। আৰু যদি বিচাৰে যে নাই মই কেৱল বেটছত ক্লাছহে কৰিম, তো এক্সট্ৰাকে আপোনালোকে বেটছ ল'ব পাৰিব। যদি কেৱল ইবুক ল'ব বিচাৰে, নোটছখিনি ল'ব বিচাৰে, যে নিজাববীয়াকৈহে পঢ়িম, বেটছ নালাগে, কেৱল নোটছ ল'ম, নোটছখিনি ল'ব পাৰিব এক্সট্ৰাকে। আৰু যদি কোনোবা বিচাৰে টেষ্ট সিৰিজ মই এক্সট্ৰাকে ল'ম, তেনেকৈ কিন্তু আপোনালোকে ল'ব পাৰিব। সকলো ক্ষেত্ৰতে সুবিধা আছে আপোনালোকৰ। টপিকটো হ'ল পৰিমেয় আৰু অপৰিমেয়। এই ফাৰ্ষ্টত চাম পৰিমেয় সংখ্যা অৰ্থাৎ ৰেচনেল নাম্বাৰ। ইয়াত কি কৈছে যে যিবোৰ সংখ্যা আমি p/q আকাৰত প্ৰকাশ কৰিব পাৰো সেইবোৰক আমি কি আছিল পৰিমেয় সংখ্যা বুলি কৈছিলো, যাক আমি p/q আকাৰত প্ৰকাশ কৰিব পাৰো। p/q মিন p/q এটা ভগ্নাংশ আকাৰত আমি কি কৰিব পাৰো প্ৰকাশ কৰিব পাৰো, য'ত p n q অখণ্ড সংখ্যা হ'ব লাগিব, অৰ্থাৎ ইন্টিজাৰ্স নাম্বাৰ হ'ব লাগিব। আৰু কি কৈছে যে এই q ৰ মান যেটো আছে সেইটো মান কি হ'ব নোৱাৰে, 0 হ'ব নোৱাৰিব, কাৰণ আমি যিকোনো নাম্বাৰক আমি কি আছিল 0 ৰ আমি কি কৰিব নোৱাৰো, ডিভাইড কৰিব নোৱাৰো। সেইকাৰণে আমাক কি কৈছে যে q ৰ মানটো আমি কি ল'ব নোৱাৰো, 0 ল'ব নোৱাৰো, কিন্তু p ৰ মান আমি কি ল'ব পাৰিম, 0 ল'ব পাৰিম। কাৰণ আমি যদি q ৰ মান 0 নহলে 1 লওঁ, তেনেহলে আমি p ৰ মানটো কি ল'ব পাৰিম, 0 ল'ব পাৰিম। এটা 1 দিয়ে 0 আমি যদি ডিভাইড কৰো তেনেহলে কি পাম, আমি 0 পাম। অৰ্থাৎ আমি 0 টো আমি কি আছিল p/q আকাৰত প্ৰকাশ কৰিব পাৰো। এইখানে ইয়াত কি হৈছে যে নাম্বাৰস can be expanded in the form p/q where p and q are integers and q does not 0। এইখানে আপোনাক বুজি পাইছে যে পৰিমেয় সংখ্যা হবৰ হলে কি হ'ব লাগিব, p/q আকাৰত প্ৰকাশ হ'ব লাগিব, আৰু য'ত q মানটো কি হয় 0 হ'ব নোৱাৰে। বহুত কোৱেশ্চন আহিছে যে এটা পৰিমেয় সংখ্যা হবৰ কাৰণে q ৰ মানটোৰ কি হ'ব, q is equal to 0, q is equal to 1, q is equal to 5 বা q does not 0। তেতিয়া আমি চাম যে মেইন যেটো ইয়াৰ ধৰ্মটো হ'ল যে ই q ৰ মান কেতিয়াও 0 হ'ব নোৱাৰে। এতিয়া আমি চিনাক্তকৰণ কেনেকৈ কৰিম যে আমাক কিছুমান নাম্বাৰ ধৰি লওঁ, মই ইয়াতে 5 লিখিলো, এই 5 সংখ্যাটো এতিয়া পৰিমেয় হয় নে নহয় আমি কেনেকৈ চিনাক্তকৰণ কৰিম, কাৰণ আমি 5ক যদি আমি 1/5 লিখো তেনেহলে আমি ইয়াক কি আছিল, ইয়াৰ ভ্যালুটো কি নহয় চেঞ্জ হৈছে নেকি, 5 ৰ ভ্যালু চেঞ্জ হ'লে 5 টো 5 এ আছে, জাস্ট আমি 5/1 লিখিছো, কাৰণ ইয়াক আমি p/q আকাৰত প্ৰকাশ কৰিছো। অৰ্থাৎ যিকোনো স্বাভাৱিক সংখ্যা আমি কি কৰিব পাৰো, p/q আকাৰত প্ৰকাশ কৰিব পাৰো। এক নম্বৰটো হ'ল। দুই নম্বৰ কি আছিল যে কিছুমান সংখ্যা আমি ৰুট চিহ্ন থাকিলে আমি কি কৰো, বেছিভাগে আমি অপৰিমেয় বুলি কওঁ। যেতিয়া আমি কোনো এটা সংখ্যাৰ ওপৰত ৰুট চিহ্ন পাওঁ তেতিয়া আমি লগে লগে সংখ্যাটোক আমি অপৰিমেয়, যেতিয়া আমি অপৰিমেয় আলোচনা কৰিম তেতিয়া আপোনাক গম পাব যে কোনো এটা সংখ্যাৰ ওপৰত যদি আমি ৰুট চিহ্ন লিখো, এনেকৈ আমি কি আছিল ৰুট চিহ্ন লিখো, তেনেহলে সেই সংখ্যাটো লগে লগে কি হৈ যায়, অপৰিমেয় লৈ পৰিৱৰ্তন হয়। কিন্তু তাত এটা কথা মনত ৰাখিব যে এই ৰুট চিহ্নৰ ভিতৰত যি সংখ্যাটো থাকিব সেই সংখ্যাটোৰ যিলাক বৰ্গমূল থাকে, বৰ্গমূল থাকিলে কি হ'ব, সেই সংখ্যাটো কি নহয়, অপৰিমেয় সংখ্যা নহয়। এটা আপোনালোকে মনত ৰাখিব যে আপোনালোকে ফাৰ্ষ্টত চাব যে সেই সংখ্যাটোৰ ৰুট চিহ্নৰ ভিতৰত আমি যিটো সংখ্যা চাইছো, ধৰিলো মই ইয়াতে লিখিলো √25। এতিয়া আমি ফাৰ্ষ্টত আমি চাম এটো অপৰিমেয় বুলি ডাইৰেক্ট কম, কিন্তু নাই, আমি ফাৰ্ষ্টত চাই লম √25 টো ইয়াৰ বৰ্গমূল আছে না নাই। হয়, আমি 25 ৰ বৰ্গমূল আমি কিমান জানো, 5 জানো, তেনেহলে কি 5 স্কয়াৰ, ৰুট আৰু স্কয়াৰটো কেনসেল হৈ অকল কি থাকিল, 5 থাকিল, তেনেহলে 5 টো কি হ'ব, এটা পৰিমেয় সংখ্যা হ'ব। এটা আপোনালোকে মনত ৰাখিব যে ৰুট চিহ্ন থকা লগে লগে আপোনালোকে ফাৰ্ষ্টত চাই ল'ব যে মাজৰ সংখ্যাটোৰ কোনো বৰ্গমূল আছে না নাই। যদি আছে লগে লগে √25 টো এটা কি হ'ব, পৰিমেয় সংখ্যা হ'ব। এটো এটা। 3 নম্বৰটো হ'ল যে আমি পৰিমেয় সংখ্যা আমি কি কৰো, যেতিয়া আমি হৰণ কৰো, হৰণ কৰাৰ পিছত দশমিকৰ পিছত সংখ্যাবোৰ কি হয়, পুনৰাবৃত্তি হয় বা ৰিপিট হৈ থাকে, এটা সংখ্যাই বাৰে বাৰে ওলাই থাকে। ফৰ এক্সাম্পল মই ইয়াতে 0.33333 এইবোৰ কি হয়, দশমিকৰ পিছত সংখ্যাবোৰ নাম্বাৰ 3 টো ওলাই আছে, এনেকুৱা সংখ্যাকো আমি কি বুলি কম, পৰিমেয় বুলি কম। কাৰণ ইয়াত আমি চাইছো যে 3 টো কি হৈ আছে, ৰিপিট হৈ আছে, এইবোৰ কি আছিল পুনৰাবৃত্তি হৈ আছে, সেইকাৰণে আমি ইয়াক কি বুলি কম, পৰিমেয় বুলি কম। কেতিয়াবা আমি এনেকুৱা নম্বৰ পাম যে 0.523, তেনেহলে এই সংখ্যাটো কি হ'ব, পৰিমেয় হ'ব না নাই, হ'ব, কাৰণ দশমিকৰ পিছত আৰু নাই, ইয়াত কি হৈছে দশমিকৰ পিছত আৰু কোনো সংখ্যা অহা নাই, ইউ কি হ'ব, পৰিমেয় হ'ব, আৰু ইউ কি হ'ব,
অপৰিমেয় হ'ব ইয়াৰ ক্ষেত্ৰত এটাই কথা মনত ৰাখিব লাগিব যে দশমিকৰ পিছত যিবোৰ ডিজিট ওলাইছে সেইবোৰ কি ৰিপিট হৈ আছে না নাই যদি ৰিপিট হৈ আছে তেনেহলে আমি ইয়াক কি বুলি কম পৰিমেয় বুলি কম যদি ৰিপিট নহয় ফৰ এক্সাম্পল ইয়াতে দিলেও 0.3738937102 ডট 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 এইবোৰ সংখ্যা আমি এতিয়া চাব যে দশমিকৰ পিছত কি হৈ আছে সংখ্যাবোৰ ৰিপিট হোৱা 3738937102 এইবোৰ কি হৈ আছে সংখ্যাবোৰ ৰিপিট হোৱা নাই তেনেহলে তেনেকুৱা সংখ্যা আমি কি বুলি কম অপৰিমেয় বুলি কম ঠিক আছে তাৰ পিছত আমি কেতিয়াবা কি আছিল বাৰ চিন থকা সংখ্যাবোৰকো আমি কি আছিল পৰিমেয় বুলি কম বাৰ চিন মানে কি একচুয়ালি এইটো সংখ্যাক আমি বাৰ চিনলৈ কনভাৰ্ট কৰো তেনেহলে ফাৰ্ষ্টত কি লিখিম 0 লিখিলো পইণ্ট লিখিলো এতিয়া আমি চাম যে কেইটা ডিজিট ৰিপিট হৈছে ইয়াত কেইটা ডিজিট ৰিপিট হৈছে এটা ডিজিট তেনেহলে কি হ'ব 3 ৰ ওপৰত কি হ'ব 12 হ'ব এটো কি হ'ব পৰিমেয় সংখ্যা মানে এনেকুৱা হ'ব পাৰে যে 1.272727 এনেকে কি আছে সংখ্যাবোৰ ৰিপিট হৈ আছে তেতিয়া আমি চাম ইয়াৰ বাৰ চিন থকা সংখ্যাটো কি হ'ব 1 পইণ্ট দিলো তাৰপিছত 2 ইয়াতে কেইটা ডিজিট ৰিপিট হৈছে 2 আৰু 7 ৰিপিট হৈছে 2 আৰু কি আছিল 7 ৰিপিট হৈছে এনেকৈ 2 7 আমি কি আছিল এনেকৈ বাৰ চিন দিম আৰু এনেকুৱা সংখ্যাক আমি কি আছিল পৰিমেয় বুলি কম আৰু এই এনেকুৱা সংখ্যাক আমি কি কৰিব লাগিব p by q কনভাৰ্ট কৰিব লাগিব কেনেকৈ আমি p by q কনভাৰ্ট কৰিম এতিয়া আমি হেখিনি চাম ফাৰ্ষ্টত বাকিখিনি ভিডিও চাবৰ বাবে আপোনালোকে প্লে ষ্টৰৰ পৰা Assam TET Academy মোবাইল এপটো ডাউনলোড কৰি বেটছত জয়েন হৈ ল'ব সম্পূৰ্ণ ভিডিওটো চাব পাৰিব